এবাৰ অসমৰ বিশিষ্ট লেখিকা শিখা শর্মাই দিব 50 লাখ টকা কিন্তু কিয় দিব 50 লাখ টকা তেওঁক বিভিন্নজন ব্যক্তিয়ে বদনাম কৰি আছে তেওঁ বোলে 3জন পুৰুষৰ লগত বিয়া হৈছে বা এই 3জন পুৰুষৰ লগত তেওঁ বিয়া হোৱা নাই বুলি তেওঁ দাবী কৰিছে আৰু ছ'চিয়েল মিডিয়াত তেওঁ আজি এই এই বিষয়ে ঘোষণা কৰিছে এই বিষয়ে ডিবি নিউজৰ এক বিশেষ প্ৰতিবেদন মোৰ পৰা 50 লাখ টকা লৈ লওক মোৰ কামত নিজৰ ধ্বংস বিচাৰি পোৱা মানুহবোৰে নিউজ কৰি প্ৰচাৰ কৰি আছে যে মোৰ হেনো 3টা মতা আছে মই হেনো 3বাৰ বিয়া হৈছিলো মোৰ উত্তৰ মোৰ দেউতাই চাই চিতি অসমৰ সিংহ পুৰুষ উজনি অসমৰ নীলমণি চাহ বাগিচাৰ এসময়ৰ মালিক প্ৰখ্যাত সাহিত্যিক তথা প্ৰাক্তন মন্ত্ৰী বাগ্মীবৰ স্বৰ্গীয় নীলমণি ফুকনৰ ভতিজা নাকি ডিব্ৰুগড়ৰ বিখ্যাত উকিল প্ৰয়াত জীৱন ফুকনৰ ভতিজা ডিব্ৰুগড় মোহনাঘাটৰ পুৰণা বাসিন্দা নবীৰাম ফুকনৰ পুত্ৰ তথা ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ ভাতৃ তথা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন বিষয়া ডিব্ৰুগড় মিলন নগৰ নিবাসী কায়স্থ মানুহ প্ৰদীপ ফুকনলৈ মুক বিয়া দিছিল জেনেৰেল কাষ্ট কলিতা ময়ো জন্মগতভাৱে উচ্চবৰ্ণ হিন্দুৰ সন্তান গোটেইখন ৰাইজবাদী গোলাঘাট জিলাৰ ডেৰগাঁৱৰ ডাক্তৰ দেৱানন্দ দত্ত শইকীয়াৰ চোতালত সামাজিকভাৱে তথা হিন্দু ধৰ্মীয় প্ৰথাৰ হোম যজ্ঞৰে দেউতা আৰু বংশ পৰিয়ালে মোক ডিব্ৰুগড়লৈ বিয়া দিছিল নিজৰ ভায়েকলৈ মোক খুজিবলৈ মোৰ দেউতাৰ ডেৰগাঁৱৰ ঘৰখনলৈ ডিব্ৰুগড়ৰ প্ৰশান্ত ফুকন আহিছিল তেতিয়া তেওঁ বিধায়ক নাছিল ইৰিগেশ্যনত ঠিকা কৰিছিল প্ৰশান্ত ফুকনেই চোৱাই চিতাই মোৰ বিয়াৰ ঠিক কৰিছিল ছোৱালী চোৱাৰ পৰা জোৰোণ দিয়া গোটেই ৰাতি বিয়াৰ হোমৰ গুৰিত বহি থাকি কইনা ডিব্ৰুগড়লৈ লৈ যোৱালৈকে সকলোখিনি তদাৰক প্ৰশান্ত ফুকনে নিজে কৰিছিল কাৰণ তেওঁলোকৰ দেউতাক নাছিল প্ৰশান্ত ফুকনেই ভায়েক প্ৰদীপ্ত ফুকনৰ অভিভাৱক আছিল অস্বীকাৰ নকৰোঁ প্ৰশান্ত ফুকনে মোক নিজৰ ভনীয়েকৰ দৰে মৰম কৰিছিল যদিও মাতবোল নাই যদিও মতাদৰ্শৰ অমিল কিন্তু তথাপিও আজিও মই প্ৰশান্ত ফুকনক শ্ৰদ্ধা কৰোঁ ময়ো তেওঁক নিজৰ দাদাৰ দৰেই সন্মান কৰিছিলোঁ আৰু আজিও কৰোঁ মতানৈক্য থাকিব কিন্তু সদভাৱ আঁতৰি নাযায় দেউতা আৰু ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে গঢ়ি দিয়া আমাৰ সংসাৰখন মই ত্যাগ কৰিবলৈ বাধ্য হ'লোঁ কিয় বাধ্য হ'লোঁ সেই কথা মই মোৰ উপন্যাস চিনৰিতাত বিশদভাৱে লিখিছোঁ আজিৰ পৰা বহু বছৰৰ আগতে পাৰিবাৰিক আদালতৰ যোগেদি মই প্ৰদীপ্ত ফুকনক ডিভৰ্চ দিওঁ বৰ্তমান মই গুৱাহাটীৰ অভিযন্তা নিবিড় শৰ্মা ওৰফে নৱজ্যোতি শৰ্মাৰ পত্নী গুৱাহাটীৰ উমানন্দ মন্দিৰত হিন্দু বিবাহ পদ্ধতি হোম যজ্ঞৰ উপৰিও গুৱাহাটীৰ মেৰেজ ৰেজিষ্টাৰ অফিচত আমাৰ কোৰ্ট মেৰেজ হৈছিল বৰ্তমান মই নিবিড় শৰ্মাৰ পত্নী মোৰ বিবাহ বিচ্ছেদিত ব্যক্তি প্ৰদীপ্ত ফুকন আৰু নিবিড় শৰ্মাৰ মাজত 3 নম্বৰ স্বামী আছে বুলি মিছা প্ৰচাৰ কৰা নিউজ আৰু মানুহবোৰৰ মুখত মই ঘৃণা আৰু বৃতিষ্ণাৰ ছাই সানি দিলোঁ চি তহঁত বৰ লেতেৰা জীৱ তহঁত মানুহৰ শাৰীত নপৰ তহঁতক মই 1 পইচাৰো কেয়াৰ নকৰোঁ মোৰ জীৱনত মাত্ৰ 2জন পুৰুষ আছিল এজন দেউতাই চাই বিয়া দিয়া 1 বিচ্ছেদিত পুৰুষ প্ৰদীপ্ত ফুকন ডিব্ৰুগড়ৰ MLA প্ৰশান্ত ফুকনৰ ভাতৃ আনজন 2 মোৰ স্বামী নৱজ্যোতি শৰ্মা ডেৰগাঁৱৰ দেউতাৰ চোতালৰ পৰা ডাক্তৰ দেৱানন্দ দত্ত শইকীয়াৰ কন্যা শিখা দত্ত শইকীয়াক ডিব্ৰুগড়ৰ MLA প্ৰশান্ত ফুকনে নিজৰ অভিভাৱকত্বৰে সামাজিকভাৱে ৰাইজক সাক্ষী কৰি ভায়েক প্ৰদীপ্ত ফুকনলৈ বিয়া কৰাই লৈ গৈছিল ডিব্ৰুগড়ত কিছু বছৰ কটোৱাৰ পাছত
মই প্রশান্ত ফুকনৰ ঘৰৰ কাষৰ ঘৰটোত বাস কৰা ভায়েক প্ৰদীপ্ত ফুকনৰ ঘৰৰ পৰা অভিযন্তা নিবিড় শৰ্মাৰ লগত ওলাই গুচি আহিলোঁ। আহোঁতে প্ৰদীপ্ত ফুকনক জনাই দিন দুপৰত ওলাই আহিছোঁ। ইয়াৰ সবিশেষ চিনৰিটা পঢ়িলে ৰাইজে গম পাব। এই কথাৰ মাজত তিনি নম্বৰ স্বামীটো ক'ৰ পৰা আহিল? মোৰ বিষয়ে মিছা নিউজ কৰা মানুহকেইটা আৰু ফেচবুকত কমেণ্ট কৰা মানুহকেইটাৰ মূৰত কিবা আছেনে, নে তহঁতৰ মূৰত গোবৰ সোমাই আছে? মই এটা কথাও মিছা কৈছোঁ যদি ডিব্ৰুগড়ৰ MLA প্ৰশান্ত ফুকনক সুধি লওক, তেওঁলোকে ভায়েকলৈ জীয়ৰী ছোৱালী বিয়া কৰাইছিল নে আন কাৰোবাৰ বোৱাৰীক বিয়া কৰাইছিল সোধক, সুধিলেই সকলো গম পাই যাব। মোৰ প্ৰত্যাহ্বান সেই মূৰ্খ দালালবোৰলৈ। এতিয়া মোৰ তিনি নম্বৰ স্বামীজনৰ নামটো ৰাজহুৱা কৰিব লাগে। সেইজন কোন, ক'ৰ মানুহ, কি কৰে? এই সকলো কথা আৰু পৰিচয় ৰাইজক জনাব লাগে। এনেই কমেণ্ট কৰি থাকি লাভ নাই, অৱকাশ আছে যদি প্ৰমাণ দে। সকলো পৰিচয় দি সেই তিনি নম্বৰ স্বামীজনক সন্মুখত আনি দিব পৰা মানুহজনক মই নগদ 50,00,000 টকা পুৰস্কাৰ দিম। সততে বিতৰ্কত থকা শিখা শৰ্মাই কিয় এই মন্তব্য দিব লগা হ'ল ছ'চিয়েল মিডিয়াত? কি উদ্দেশ্য আছে তেওঁ এই ছ'চিয়েল মিডিয়াত দিবলৈ? তেওঁ এবাৰ গালি পাৰিবলৈ বাধ্য হৈছে নিউজ চেনেল বা বিভিন্ন ধৰণৰজন ব্যক্তিক। শিখা শৰ্মাৰ এই মন্তব্য কিন্তু একে গুৰুত্বপূৰ্ণ। কেমেৰাত অসীমৰ সৈতে মই গৌতম বৰকাকতি, DB News গুৱাহাটী।